বা বজেন্দা, এগিটা তল পোহিয়ে নাই, পেৰাচুট খোলাই নাই, খুলিলেহে তল পাবহি। আ তোমালোকে চশমা পিন্ধিলাই নেকি? আমি ৰেডি হৈ আছো, সোনকালে আহক। ঐ দাদা, হেলিকপ্টাৰ পালেহি নহয়, আমাক কেতিয়া নিব? ৰবা, আমাৰ পাইলটক সুধি লওঁ। ঐ দাদা, এওঁলোকক পঠিয়াই দিম নেকি? এই ৰ, এই দুজনক লেণ্ড কৰি ল'বলৈ দে, তাৰপিছত তিনিজন একেলগে পঠিয়াই দিবি। পাইছেহি আৰু। হে ল'ৰা, তোৰ পেৰাচুট খোল নেকি? মোক কিন্তু বেলেগ ভয় লাগিছে। এই ৰবা, দুশ মিটাৰমান থাকোঁতে খুলিবলৈ কোৱা নাছিলে জানো? মই কোৱাৰ লগে লগে খুলি দিবা। হে কৃষ্ণ ভগৱান, খোল খালে হয় আৰু, নহলে তলত ফান ফান হমগে। এওঁলোকে পেৰাচুট খোলাৰ লগে লগে তিনিজন পঠিয়াই দিবি। অঁ ঠিক আছে দাদা। অঁ, আমি একেলগতে গোটেইকেইজন যাব নোৱাৰিম নেকি? এ দাদা, নোৱাৰিব নহয়, আমি একবাৰত তিনিজনহে পঠাওঁ। এটা কাম কৰিব, আপোনালোক কোনোবা তিনিজন গুচি যাব, আপোনালোকে পেৰাচুট খোলাৰ লগে লগে আমি বাকী এজনক পঠাই দিম। তেনেকে গ'লে আকৌ এজন অকলশৰীয়া হৈ যাব নহয়। এটা কাম কৰক, আমি দুজন দুজনকে যাম। অঁ, আপোনালোকে যেনেকেই ভাল দেখে। প্ৰথমে এতিয়া কোন কোন যাবা? এই বজেন্দা, প্ৰথমে আপুনিয়ে ভোলা দাই যাওক, আপোনালোকক চাই ল'ম, আমি ছেকেণ্ড বাৰত যাম, নে কি কওক কনচেং? অঁ ঠিক আছে, ভোলা তেতিয়াহ'লে তই মই প্ৰথমত গুচি যাম। এই স্কু ড্ৰাইভৰ পতালি, মিডিয়াম চাইজৰ ছোৱালী, শিখৰে পেকেট খুৱাই দিলে, মটৰচাইকেলত দিয়েহে ওলমি। এ বাপৰে বাপ দাদা, আপুনি দেখোন কম নহয়। পেৰাচুট খুলি গ'ল, দেউতা ভয় কৰি আছিলা নহয় এতিয়া? হে ল'ৰাটো, সঁচাকে দেই, এতিয়াহে মোৰ জীৱটো আহিছে। দেউতা ভয়টো ভাগিলে নে? হে কেঁচুটেনো ক'ত ভাগিব, অলপমান বাকী আছে। এ বাপৰে বাপ, আমিও এনেকৈ উৰি আহিম নহয়। হৰি, এওঁলোক এতিয়া একেবাৰে তল পাওঁতে কিমান দেৰি লাগিব? এই এক ডেৰ মিনিটৰ ভিতৰত তল পাই যাবহি। পাইছেহি আৰু। এ যোগেশ্বৰ, একেলগতে তিনিজনক পঠিয়াই দে। এ দাদা, এওঁলোক চাৰিজন আছে নহয়, একবাৰত তিনিজন গুচি গ'লে একজন অকলশৰীয়া হৈ যাব নহয়, সেইকাৰণে এওঁলোক দুইজন দুইজনকে যাব। অঁ ঠিক আছে, পঠিয়াই দে। দাদা, আপোনালোক দুইজন যাওক। বজেন্দা, ভোলাটা ভালকৈ জঁপিয়াব দেই। আৰু তোমালোকেও জঁপিয়াওঁতে ভালকৈ জঁপিয়াবা, পাইলটে যেনেকৈ কৰিবলৈ কয় তেনেকৈ কৰিবা। অঁ ঠিক আছে, গৈ ভোলা। তল পাই গ'লোহি, আগৰ স্কাই ড্ৰাইভিং কৰিবলৈ বহুত টান বুলি ভাবিছিলোঁ, ইমানো টান নহয়, খালি সাহস লাগে। এই সাহস মানে বাউকে লাগে দে, মই জঁপিয়ালো বুলিয়েই কৈছোঁ। এবাৰ পাৰিলে স্কাই ড্ৰাইভিং কৰিবলৈ আমাৰ মাকো লৈহে আহিব লাগিব। এই মাৰক এইবোৰ কৰিবলৈ আনিলে মাৰে মুঠি পিনি মেখেলা পেটিকো তিয়াই পঠিয়াব। এই পাইলট দা, এতিয়া আমাক কিমান ওপৰলৈ লৈ যাব? 10 কিলোমিটাৰ ওপৰলৈ। হে বাপৰে বাপ, আৰু অকণমান ওপৰলৈ লৈ গ'লে দেখোন বেলিটো চুই আহিব পাৰিম। ভয় কৰিব নালাগে, উঠক উঠক। এ যোগেশ্বৰ, এই তেওঁলোকৰ পেৰাচুটটো সামৰি মেলি লৈ আহিবলৈ ক। অঁ ঠিক আছে দাদা। এ দাদা, এ ভাইটি, এই পেৰাচুটটো সামৰি মেলি লৈ আহক। অঁ দাদা ৰ'ব, আৰু অকণমান জুলি লৈছোঁ। এ ভাইটি, জুলি থাকিব নালাগে, জল্দি লৈ আহা, বেলেগ কাষ্টমাৰ আহিলেতো তেহেঁতকো দিব লাগিব। আৰু ভাইটিহঁত, তোমালোকৰ যদি হাগিব মুটিব লাগিছে একেচুটে খালী কৰি লোৱা, অলপ পাছত কিন্তু একো কৰিবলৈ নাপাবা। এ আমি আগতীয়াকৈ খালী কৰিয়ে থৈছোঁ। এ যাব লৈছোঁ দেই, আপোনালোক ৰেডি হ'ল নহয়? অঁ ৰেডি ৰেডি ব'লক। বজেন্দা পইচা মেনেজ কৰিব পৰাহেঁতেন লালুকীকো লৈ আহিলোঁ এতিয়া স্কাই ড্ৰাইভিং কৰিবলৈ। অঁ তাই পাৰিব। এ পাইলট দা, আৰু কিমান দিন কৰাব স্কাই ড্ৰাইভিং? আৰু এসপ্তাহ। আৰু যদি এসপ্তাহ থাকে, হাঁচি যোৱা বিকি হ'লেও লালুকীক স্কাই ড্ৰাইভিং কৰাব লাগিব। গছত উঠিবলৈ ভয় নালাগে আৰু, টিকনিয়াক পাবগে পাৰিম। মই আপোনাক কোৱা নাছিলো আপোনাৰ ভয় আকাশতে থাকি আহিব বুলি? এইকেইটা লওক। এ দাদা, এইকেইটা আপুনি অফিচত সোমাই ছাৰক দি থৈ যাব। অ ঠিক আছে। এ ভাইটি, এই মানুহজনে হাইতলে বেলেগ ভয় কৰে, দেখিলা নাই কেনেকৈ ভয় ভাগি গ'ল? তোমালোকৰ গাঁৱতো যদি কোনোবা আছে হাইতলে ভয় কৰা মানুহ, লৈ গুচি আহিবা, ভয় ভাঙি পঠিয়াম। অঁ ঠিক আছে। এ পাইলট দা, কিমান ওপৰ পালোহি, জঁপিয়াব পৰা হৈছেনে? এ 6 কিলোমিটাৰ পাইছোঁহি, আৰু 4 কিলোমিটাৰ আছে, 1, 2, 3 গৌ বুলি কোৱাৰ লগে লগে জাপ মাৰি দিব, ঠিক আছে? অঁ ঠিক আছে। বজেন্দা, পুতুকন ভাইটিয়ে কিন্তু বৰ মিছ কৰিলে, কি কৰিবি, উপায়তো নাই, মইতো 5,000 টকা দিছিলোঁ দেখোন। অঁ তাকে, 20,000 টকা খৰচ কৰি ভয়টো যেনিবা আগতকৈ কমিলে দে। দেউতা, এতিয়া তামোল গছৰ ওপৰত উঠি তামোল পাৰিবলৈ হৰেণক মাতিবানে? এতিয়া হৰেণক পইচা দি তামোল গছত উঠাবলৈ নাই, মই নিজে পাৰিম, আকাশৰ পৰা জঁপিয়াব পাৰিছো, তামোলকিটা পাৰিব নোৱাৰিম নে? এ বাপৰে বাপ, ওপৰলৈ লৈ গৈ আছে দেখোন। এ দাদা, আৰু কিমান ওপৰলৈ নিব? টোটেল 10 কিলোমিটাৰ। এ বাপৰে বাপ, বহুত ওপৰলৈ নিব, ইয়াৰ পৰা আমাৰ ঘৰে 10 কিলোমিটাৰ নহয় দেখোন। এ বাপৰে বাপ, বজেন্দা লেটিপিটি ওপৰলৈ লৈ অহা নাই দেই, তললে চাওকচোন, ঘৰবোৰ ইমান পিটকেলি পিটকেলি লাগিছে দেখি। এ মই তললৈ নাচাওঁ, মোৰ মূৰ ঘূৰাই। অ' আপুনি তেতিয়াহ'লে ইমান ওপৰৰ পৰা কেনেকৈ জঁপিয়াব? মই ইয়াৰ পৰা জঁপিয়াই মূৰ ঘূৰণি ভাঙিবলৈ আহিছোঁ। অঁ সেইটো কথা, পিছে আপুনি বমি কৰি গোটেই তলখন বোৱাই দিব নহয়। এ বমিও নকৰোঁ, মূৰটো অকণমান ঘূৰাই আৰু। এ দাদা, এই জেগা পাই গৈছোঁহি দেই, পজিশ্যন লৈ লওক, মই 1, 2, 3 গৈ বুলি কোৱাৰ লগে লগে জাপ মাৰি দিব। এ দাদা, কেনেকৈ কি কৰিব লাগিব নক'লে দেখোন, সময়মতে পেৰাচুট খুলিব নোৱাৰিলে তলত দেখোন ফান ফান হ'বগৈ লাগিব। যেতিয়া একেবাৰে তল পাবলৈ 200 মিটাৰমান থাকিব, তেতিয়া পেৰাচুটৰ ৰছীডাল টানি দিব, তাতকৈ আগতো নাটানিব, পিছতো নাটানিব, নহ'লে তলত ফেটাখে কৰিবগৈ। অঁ ঠিক আছে, 1, 2, 3, গ'।
এ বজেন্দা এতিয়া আকৌ তললে চাই হাগুনে মুটুহে লাগিছে কি কৰি আছে মাৰক মামনি পেহি আ মোৰ ঘূৰাই বুলি কৈ বজেন্দাহে আকৌ জাপ মাৰি দিলে কি কৰি আছে নামাৰে কেলে জয় পুতলি পেহি এ বাপে বাপ তললে চাবই নোৱাৰি বেলেগ মোৰ ঘূৰাই দেখোন আ বজেন্দাহত জপিয়াই দিলে তলৰ পৰা বৰ বেলেগ লাগে দেই দেখি আমি জপিয়ালো এনেকুৱাই লাগিব নহয় এ ভাইটি তোমালোক ৰেডি হৈ থাকা হেলিকপ্টাৰ অহাৰ লগে লগে তোমালোকক পঠাই দিম অ ঠিক আছে আমি ৰেডি হৈ আছো এ বজেন্দা পেৰাচুট খুলি দিয়ে নে কি এ নাই হোৱা ৰ অকণমান তললে গৈ লওঁ এতিয়া পেৰাচুট খুলি দিলে তললে যাবই নোৱাৰিম ওপৰতে ঘূৰি ফুৰিব লাগিব বেলেগ গুলী লাগিছে দেই কিন্তু এ বোলা এ তোমাৰ হাতখনেই দে নহলে পেৰাচুট খোলাৰ সময়ত জোট পোট খাই মৰিব লাগিব এ বজেন্দা জলদি তললে যাওঁ বলক কেনেকে এনেকে বা ইও কম বস্তু নহয় বা এনেকে গলে দেখোন আৰু মূৰ ঘূৰাই বা এনেকে ধাই ধাই যাব পাৰি দেই এ ভোলা আৰু অকমান গৈ পেৰাচুট খুলি দিবি এ ভাইটি তোমালোকৰ লগৰকেইজন বাৰু টেঙৰ দেই দেখিছা নাই কেনেকে আহিছে আমি বজেন্দা ভোলাৰ নিচিনাকে আহিম দেই তেতিয়া পটককে পামহি টেটুটাক পঠিয়াই দে তেওঁলোকে পেৰাচুট খোলাৰ লগে লগে টেটুটাক লৈ যাম অ ঠিক আছে দাদা ভাইটি তোমালোক হেলিকপ্টাৰ ওচৰলৈ যোৱা তোমালোকৰ লগৰকেইজনে যেতিয়া পেৰাচুট খুলিব তেতিয়া তোমালোকক লৈ যাব ঠিক আছে অল দা বেষ্ট ভালকে জপিয়াবা থেংক ইউ আহক আহক বন্ধুসকল এবাৰ কৰিছক স্কাই ডাইভিং মাত্ৰ 10,000 ৰুপিয়া দাদা এতিয়া আমি কেনেকৈ কি কৰিব লাগিব এতিয়া কৰিব লাগে জপিওৱা সময়ত মই শিকাই দিম নহয় কেনেকৈ কি কৰিব লাগে বা বজেন্দাই ভোলাৰ পেৰাচুট খুলি দিলে পেৰাচুট খুল খাই গ'ল এ ভোলা সেই ফিল্ডখনত লেণ্ড কৰিমগে বৈ এ বজেন্দা ৰ'বচোন এনেকুৱা সোণালী সুযোগ ক'ত পাব অকণমান আকাশতে উৰি ফুৰো ভাইটি তোমালোক উঠি লোৱা এ যোগেশ্বৰ তেওঁলোকক থৈ সোমান আৰু অলপমান মানুহ গোটা অ ঠিক আছে দাদা মইতো যিমান পাৰো চিঞৰিয়ে আছো আহক আহক কৰিছক স্কাই ডাইভিং মাত্ৰ 10,000 ৰুপিয়া আ কনচেং ভাইটি আৰু ফণী ভাইটিক নিছে এ কনচেং ভাইটি এ ফণী ভাইটি এ পাগল চিঞৰি লাভ নাই তেহেঁতি তোৰ মাত ইয়াৰ পৰা নুশুনে এ বজেন্দা নহলে এটা কাম কৰে নেকি পেৰাচুট লৈ ঘৰলৈকে যায়গে নেকি একেবাৰে ঘৰৰ চোতালত লেণ্ড কৰিমগে বলিয়া হলি নেকি এহেঁতি আমাক হেলিকপ্টাৰলৈ খেদিব এ ভোলা বৈ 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 সেইটোৱে চিঞৰি আছে সৌডোখৰতে লেণ্ড কৰি দিওঁগে ধেই কেৰিকা ভাল লাগিছিলেহে এ ভাইটি মই কাউণ্টিং আৰম্ভ কৰিছো দেই মাৰিবা ঠিক আছে ওৱান টু থ্ৰী গ' সেইটো কেইটা কম নহয় দেই গ' কোৱাৰ লগে লগে জাপ মাৰিছে